মাতিলো এতিয়ালৈকে আহা নাই। লগৰটোক মাতিলো এতিয়ালৈকে অহা নাই। অ হাই, তোৰ আহিছে নেকি? কিয় মাতিলি ক? ঐ দাদা, আমাৰ ঘৰতে বিহু খাব আহিব দেই। আজি পুৱা ভোগালী বিহু নহয়? গম পাইছো, এনেকুৱা নিমন্ত্ৰণ দিলে মই নেযাওঁ নহয়। কিয় দাদা কিয়? কেনেকুৱা নিমন্ত্ৰণ দিব লাগিব? অলপ ভালকে নিমন্ত্ৰণ দে। কেনেকুৱা নিমন্ত্ৰণ দিছো? আপোনাৰ মই ভৰি ধৰি পেটত ধৰি নিমন্ত্ৰণ আপোনাক আহিব। এতিয়া তহঁতৰ ভোগালী বিহু, ভালকে নিমন্ত্ৰণ দিব লাগে। কেনেকুৱা ফালতু কাম কৰি থাক? এই ৰাস্তাৰ মাজত মই আপোনাক ভৰি ধৰি পেটত ধৰি নিমন্ত্ৰণ দিয়া আছো, আপোনাক আহিব লাগিব। নিমন্ত্ৰণ দিলে অলপ ভালকে নিমন্ত্ৰণ দিবি। কি এনেকুৱা কাগজত লিখি থৈ যাম তোৰ নাম। আচ্ছা হব, এতিয়া মই গলে কি কি খোৱাবি? কাউৰী চিকেন, কাউৰী বিৰিয়ানী, কাউৰী ললিপপ, গাহৰি পৰা বাংলাৰো কেনেকা ওলালে গলে গম পাবি। মই বনাই দিম না একদম গাহৰি দি যে মোটা মোটা হাগাটো যে ওলাই যে ঠেতালি পেলাই, তাত কিবা ছাগলী কিবা মোটা দি পেলাই, কুকুৰ মুত দি পেলাই ঠেতালি পেলাই বনাই লৈ যে আহ কি একদম মজা লাগে। মুখত পানী আহি গল। ইমানে বনাইছো নহয়, তই খাই খাই একদম বমি কৰি দিবি। খাই কিনে একদম টেষ্ট পাই যাবি না তই একদম। অঁ হ'ব দে, যাম দে। মাংস চাংস যোগাৰ কৰ, যাবি আৰু। আমাৰ ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিব, চাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব। কমেণ্ট কমেণ্ট কমেণ্ট। বাই বাই।